আজি গোলাঘাট নগৰৰ মাজমজিয়াস্থিত ডক্টৰ প্ৰমোদাভিৰাম দাস পৌৰ উদ্যানত অৱস্থিত গোলাঘাট জিলা নাগৰিক মঞ্চত প্ৰয়াত ঘনকান্ত দত্তৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰা হয়। উক্ত অনুষ্ঠানত উপস্থিত থাকে ঘনকান্ত দত্তৰ পুত্ৰৰ লগতে গোলাঘাট জিলাৰ সদৌ অসম ছাত্ৰ সন্থাৰ লগতে গোলাঘাটৰ বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াসকল। অনুষ্ঠানটিত বৰেণ্য ব্যক্তিসকলে প্ৰয়াত ঘনকান্ত দত্তৰ আত্মাৰ সদগতিৰ অৰ্থে চাকি বন্তি জ্বলোৱাৰ লগতে পুষ্পাঞ্জলি অৰ্পণ কৰে। লগতে তেওঁলোকে এজন সমাজৰ বিভিন্ন অনুষ্ঠানৰ লগত ওতঃপ্ৰোতভাৱে জড়িত ব্যক্তিক হেৰুৱাই শোকত মৰ্মাহত হৈ পৰে। এনে এজন বৰেণ্য ব্যক্তি নোহোৱা হৈ যোৱাৰ ক্ষতি কেতিয়াও পূৰণ নহয় বুলি তেওঁলোকে মত প্ৰকাশ কৰে। আজি অনুষ্ঠিত প্ৰয়াত শ্ৰী ঘনকান্ত দত্ত মোৰ দেউতা তেখেতৰ শ্ৰদ্ধাঞ্জলিৰ বাবে আয়োজন কৰা এই অনুষ্ঠানত সকলো সামাজিক অনুষ্ঠানৰ প্ৰতিনিধি বা ৰাইজসকল ইয়াতে উপস্থিত থকা পোনপ্ৰথমতে মোৰ সকলোকে নমস্কাৰ থাকিল আৰু ইংৰাজী নৱবৰ্ষৰো শুভেচ্ছা থাকিল। মোৰ দেউতাক মই যিমান চিনি পাইছিলোঁ বা বুজিছিলোঁ তেখেত সমাজৰ কাৰণে নিজৰ প্ৰাণ দিবৰ কাৰণেও সাজু আছিল। তেখেত তেনেকুৱা আছিল, যিমানে সামাজিক কাম হওক তেখেত সদায় আগবাঢ়ি আহিছিল। আৰু যিহেতু মই শিক্ষাৰ বাবে অসমৰ বাহিৰত থাকিব লগা হৈছিল, মই তেখেতক ইমান সময় দিব পৰা নাছিলোঁ। তেখেতে ঘৰত অকলশৰীয়াকৈ নিজৰ ঘৰৰ কামখিনিও কৰি গৈছিল আৰু সমাজৰ কামখিনিও আগবঢ়াই গৈছিল আৰু যিমান যি পাৰিছিল তেখেতে কৰিছিলে। চাব গ'লে তেখেত আমাৰ মাজত নাই এতিয়া। তেখেতৰ আত্মাই যাতে শান্তিত থাকে য'তেই আছে এতিয়া, আৰু তাৰ কাৰণে আমি 8 জানুৱাৰী তাৰিখে নিজৰ বাসগৃহত তেখেতৰ শ্ৰাদ্ধৰ আয়োজন কৰা হৈছে। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সংগঠনৰ প্ৰতিনিধিসকল, কথাটো ক'বলৈ আচলতে বৰ তেখেতক হেৰুৱাৰ দিনৰ পৰা বৰ দুখতে আছোঁ। তেখেতে সম্পাদক হিচাপে থাকি যিমানখিনি কাম কৰিছিলে সেইখিনি কেতিয়াও পাহৰিব নোৱাৰোঁ। আমি তেখেতক কলেজতো লগ পাইছিলোঁ, বিশ্ববিদ্যালয়তো লগ পাইছিলোঁ, তাৰপিছত গোলাঘাটৰ সমাজ জীৱনত যিমানবিলাক কাম হৈছিলে তেখেতক ওতঃপ্ৰোতভাৱে লগ পাইছিলোঁ। মোৰ ঘৰলৈও তেখেতে সঘনাই অহা যোৱা কৰিছিলে, মোৰ ঘৰলৈও গৈছিলে। তেখেতৰ পুত্ৰ মোৰ ডাঙৰ জীয়ৰীৰ লগত একেলগতে পঢ়া, সেই সূত্ৰেও অহা যোৱাটো থাকে। ভবা নাছিলোঁ কিন্তু যিদিনাখন তেখেতে খুব ছিৰিয়াছ হৈ আছিলে যোৰহাট মেডিকেল কলেজ হস্পিটেলত, মই আমাৰ ফাকাটিং কলেজৰ অধ্যক্ষ ডক্টৰ অপূৰ্ব শইকীয়াৰ সৈতে গৈছিলোঁ আৰু তেতিয়াই দেখিয়ে ভাবিছিলোঁ যে তেখেতক আমি যে আৰু নাপাম।